ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ সকলো ভালে কোফালে আছে যোৱাকালি পাঁচটা সমষ্টিত ভোটগ্ৰহণ হৈ গৈছে আৰু আজি লাইভ যোগে আহি গৌৰৱ গগৈ সমূহ যোৰহাটবাসীক ধন্যবাদ জনাইছে গৌৰৱ গগৈয়ে নিশ্চয় গম পাইছে তেওঁ যেন এইবাৰ যোৰহাটৰ পৰা জয়ী হ'ব আৰু গৌৰৱ গগৈয়েনো লাইভৰ যোগেদি আহি কি কি ক'লে আপোনালোকে এই গোটেই ভিডিঅ'টো চালে গম পাব মই আৰু বেছি দেৰি নকৰোঁ আপোনালোকৰ কাৰণে এই ভিডিঅ'টো আগবঢ়ালোঁ আৰু আপোনালোক যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব বুলি আশা ৰাখিলোঁ নমস্কাৰ মই যোৰহাটবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ আপোনালোকে যোৱাকালি যি মৰম যি আশীৰ্বাদ আপোনালোকে প্ৰদান কৰিলে সঁচাকৈ মোৰ কাৰণে এটা স্মৰণীয় দিন মই বিশেষভাৱে নৱ প্ৰজন্মক ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ যিসকলে দূৰ দূৰণিৰ পৰা আহি নিজৰ মূল্যৱান বোধ প্ৰদান কৰিলে মই জনামতে বহুত মানুহ অসমৰ বাহিৰৰ পৰা আহিলে ঘূৰি আহিলে বেংগলোৰৰ পৰা আহিলে এজনকতো মই ডুবাইৰ পৰা ঘূৰি অহাৰ পিছত মই লগ পালোঁ আৰু মই ভাবিছোঁ এইখিনি মানুহ যোৱাকালি এটা মূল্যৱান ভূমিকা গ্ৰহণ কৰিছে আৰু ফলাফল আমি চাৰি তাৰিখে গম পাম কিন্তু এটা কথা স্পষ্ট যে যোৱাকালি যোৰহাটবাসী ৰাইজে এটা স্পষ্ট বাৰ্তা দিছে এটা শক্তিশালী বাৰ্তা দিছে এই বাৰ্তাটো হৈছে গণতন্ত্ৰ পক্ষত এই বাৰ্তাটো হৈছে লোকতন্ত্ৰৰ পক্ষত এই বাৰ্তাটো হৈছে আমাৰ ভাৰতীয় সংস্কৃতিৰ পক্ষত আৰু যি বোট যোৱাকালি দিয়া গ'ল এই বোটটো দিয়া দিয়া গ'ল ভ্ৰষ্টাচাৰৰ বিপক্ষে সাম্প্ৰদায়িক ৰাজনীতিৰ বিপক্ষে আদৰ্শহীন ৰাজনীতি বিপক্ষে আৰু সেইকাৰণে যোৱাকালি যিসকলে ওলাই আহি নিজৰ মূল্যৱান বোধ দিলে যোৰহাটৰ স্বাভিমান ৰাখিলে মই চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ চবকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মাজুলীবাসী ৰাইজক মই বিশেষভাৱে মই মৰম আৰু স্নেহ যাচিছোঁ যি ঐতিহাসিক যোৱাকালি যে ৱৰ্টিং টাৰ্ণআউট হৈছে এইটি ওৱান পাৰ্চেণ্ট সঁচাকৈ আমি গম পাইছোঁ যে মাজুলীবাসী ৰাইজে এটা স্পষ্ট এটা বাৰ্তা যোৱাকালি দিছে সেইকাৰণে মাজুলীবাসী ৰাইজক বিশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নৱ প্ৰজন্মক লগতে আমাৰ বিভিন্ন আমাৰ সমাজৰ প্ৰত্যেক বৰ্গ বাগানৰ ভিতৰতো আমাৰ যিসকল আমাৰ শ্ৰমিক বন্ধুসকল আছে আজি তেওঁলোকৰ নিজৰ ভৱিষ্য সুৰক্ষা কৰাৰ ক্ষেত্ৰত যি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে মই বাগানৰ শ্ৰমিকসকলৰো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগে লগে আমাৰ বিৰোধী অক্ষয় মঞ্চৰ প্ৰত্যেক ৰাজনৈতিক দল সংগঠন যিসকলে আমাক সহায় কৰিলে প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাইজৰ দল অসম জাতীয় পৰিষদ দল লগতে আমাৰ চি পি এম চি পি আই এম এল দল লগতে আমাৰ আম আদমী টি এম চি দল বহুতে আমাক নজনাকৈ সহায় কৰিছে মই চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৱাকালি যি পৰিৱেশ সৃষ্টি হ'ল সেই পৰিৱেশ সৃষ্টি হোৱাৰ কাৰণে আমাৰ বিৰোধী ঐক্য মঞ্চৰ বিভিন্ন দল সংগঠনত এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে মই বিশেষভাৱে আমাৰ বিৰোধী অক্ষ মঞ্চৰ ফালৰ পৰা শিৱসাগৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নিজৰ কাৰ্যালয় বিতৰণ হেৰুৱালে মই মোৰ ফালৰ পৰা মই নিজৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আমাৰ বিভিন্ন যে দল চি পি এম দল চি পি আই এম দল কনক গগৈ অনুপ গগৈ ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ধৈৰ্য কোঁৱৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ গতম ফাটিমূৰীয়া মৃণাল ফুকন গোবিন্দ ফুকন মৃণাল চুতীয়া ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বিভিন্ন সংগঠনসকলেও আমাক সহায় কৰিছে মই সকলো সংগঠনসকলক মই নাম ল'বলৈ বিচৰা নাই যিহেতু তেওঁলোকে কিছুমানে গোপন বাবেও আমাক সহায় কৰিছে আৰু আমাৰ বৈদিক আমাৰ ব্যক্তিসকল বুদ্ধিজীৱীসকল যিসকলক মই যোৰহাটত লগ পালোঁ যিসকলক মই শিৱসাগৰত লগ পালোঁ মই তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে খুব আমাক ভাল পৰামৰ্শ দিলে আৰু আমাৰ গোটেইখিনি কথা গোটেইখিনি প্ৰচাৰ অসমবাসী ৰাইজে আমাৰ সাংবাদিকসকলৰ জৰিয়তে অৱগত হ'ল সেইকাৰণে আমাৰ যোৰহাট শিৱসাগৰ মাজুলী চৰাইদেউ আমাৰ সাংবাদিকসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে এই ক্ষেত্ৰত আমাৰ পৰ্টেলছ যি আমাৰ যথেষ্ট জনপ্ৰিয়তা লাভ কৰিলে আমাৰ জি এছ এছ জাম্পিং স্পাইড অ যান্ত্ৰিক আনট'ল্ড আৰু লগতে আমাৰ চক্ৰপাণী পৰাচৰৰ পৰ্টত আমাক যথেষ্ট আমাৰ কথাখিনি ৰাইজৰ মাজত লৈ যোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিলে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নিজৰ দল সংগঠনক মই কেতিয়াও পাহৰি যাব নোৱাৰোঁ আমাৰ দল আৰু সংগঠনৰ বাবে আজি মই য'ত আছোঁ মই তেওঁলোকৰ কাৰণেহে আছোঁ আৰু সেইকাৰণে আমাৰ বিধায়ক আৰম্ভ কৰিছোঁ বিধায়িনী দলপতি দেৱবত্ৰ শইকীয়া ডাঙৰীয়া তিতা বৰাৰ বিধায়ক ভাস্কৰজ্যোতি বৰুৱা ডাঙৰীয়া এই দুয়োজন বিধায়কে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে জিলা কংগ্ৰেছ যোৰহাট জিলা কংগ্ৰেছ চৰাইদেউ জিলা কংগ্ৰেছ শিৱসাগৰ জিলা কংগ্ৰেছ মাজুলী জিলা কংগ্ৰেছে যথেষ্ট আমাক সহায় কৰিছে আমাৰ প্ৰাক্তন বিধায়কসকল আমাৰ ৰাজীৱ লোচন টেগু ডাঙৰীয়া লগতে আমাৰ মাজুলী টিম তিনমণি দত্ত ডাঙৰীয়া ককেশ্বৰ বৰা ডাঙৰীয়া মই দুয়োজন আমাৰ ব্লক সভাপতিসকল লগতে আমাৰ এন এছ ৱাই যুৱক কংগ্ৰেছ ভিতৰত আমাৰ তিয়কট পল্লৱী গগৈ ডাঙৰীয়ানী থাওৰাত অজয় গগৈ ডাঙৰীয়া মনোৰঞ্জন কোঁৱৰ ডাঙৰীয়া শিৱসাগৰৰ মনজিৰ গগৈ ডাঙৰীয়া সুব্ৰমিত্ৰ গগৈ ডাঙৰীয়া লগতে আমাৰ প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা যি আমি সহায় পালোঁ বিপুল গগৈ ডাঙৰীয়া ঋতুপৰ্ণ কোঁৱৰ ডাঙৰীয়া শান্তনু বৰা ডাঙৰীয়া উদিত ভানু দাস ডাঙৰীয়া আৰু ইয়াত আমাৰ চৰাইদেউ জিলাত মহামাৰাত আমাৰ ব্লক কংগ্ৰেছ কেশৱ গগৈ আৰু চৰাইদেউ জিলা কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি উৎপল গগৈ ডাঙৰীয়াকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ষ্টেট এন এছ চাই সভাপতি কৃষ্ণনু বৰুৱা ডাঙৰীয়া প্ৰাক্তন মন্ত্ৰী পৱন সিং ঘাটোৱাৰ ডাঙৰীয়া আমাৰ অসমৰ বিভিন্ন বিধায়কসকল আমাক যোৰহাটত আহি আমাক সহায় প্ৰদান কৰিলে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা ডাঙৰীয়া আমাৰ মনোনয়ন পত্ৰ দিয়া দিনত আমাৰ লগৰ মাজত আছিলে আমাৰ লাহৰিঘাঁৱৰ বিধায়ক আছিফ নাজাৰ শিৱামণি বৰা আমাৰ বটদা বিধায়িকা আমাৰ নন্দিতা দাস ডাঙৰীয়ানী লগতে আমাৰ গোলকগঞ্জ চোহনলী চৰকাৰ প্ৰদীপ চৰকাৰ ৰেকীবুদিন ৰেহমদ ডাঙৰীয়া লগতে আমাৰ আমাৰ ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া আমাৰ যাদৱ স্বৰ্গাৰী ডাঙৰীয়া আমাৰ আফতাব্দিন মল্লা ডাঙৰীয়া আমাৰ ৰচিত মণ্ডল ডাঙৰীয়া ঘপকেসকলৰ নাম মোৰ মোৰ মনত পৰা নাই কিন্তু আমাৰ প্ৰায় আমাৰ গোটেইবোৰ আমাৰ বিধায়কসকল আমাৰ ওচৰত আহি আমাক যথেষ্ট সহায় আগবঢ়ালে মই চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে আহিব নোৱাৰিলে তেওঁলোকে আমাক দূৰ দূৰণিৰ পৰা নিজৰ ফোনৰ যোগেদি আমাক সহায় কৰিলে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ মই জাকিৰ সেইন চিকদাৰ ডাঙৰীয়া ৰখিবুল হুছেইন ডাঙৰীয়া আমাৰ খলিলুল মাজুমদাৰ ডাঙৰীয়া আব্দুল বাটেন খান্দেকাৰ ডাঙৰীয়াম আমাক গোটেই অসমৰ আমাক কংগ্ৰেছ বিধায়কসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শেষত মই আমাৰ গৌৰৱ গগৈ ফেন ক্লাব যিসকলে আজি নিষ্ঠাৰে আজি কংগ্ৰেছ কৰি গ'ল মোৰ গৌৰৱ গগৈ ফেন ক্লাবৰ প্ৰতি মোৰ বিশেষ মৰম আৰু শ্ৰদ্ধা থাকিল তেওঁলোকে যিদৰে কাম কৰিছে সঁচাকৈ মই তেখেতৰ লগত জড়িত হোৱা পিছত মই নিজেই গৌৰৱ অনুভৱ কৰোঁ তেওঁলোকে যিদৰে আগবাঢ়ি গ'ল মই গোটেই আমাৰ গৌৰৱ গগৈ ফেন ক্লাবৰ ভিতৰত সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মেকনাথ চেত্ৰী ডাঙৰীয়া মৃণাল হাজৰিকা ডাঙৰীয়াৰ বিষয়ত বিশেষভাৱে মই তেওঁ দুজনৰ নাম ল'বলৈ বিচাৰোঁ আৰু যিমান আমাৰ শিল্পীসকল আমাক এই গণতন্ত্ৰ ৰক্ষা কৰাৰ ক্ষেত্ৰত যি শিল্পীসকলে আমাক সহায় কৰিলে কিছুমানে নজনাকে আমাক সহায় কৰিছে মই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এয়া এটা মাত্ৰ আৰম্ভণিয়ে এই যে ঢৌ আজি সৃষ্টি হৈছে এই ঢৌ মাত্ৰ যোৰহাটলৈকে সীমিত নহয় এই ঢৌটো সমগ্ৰ অসমত আজি ইয়াৰ বাৰ্তাটো যাব আৰু অনাগত দিনত আমি এনেদৰে আমি কাম কৰি গৈ থাকিলে গৈ যাবলৈ বিচাৰোঁ আৰু এই ক্ষেত্ৰত পুনৰবাৰ সকলোৰে আশীৰ্বাদ মৰমৰ স্নেহ বিচাৰিছোঁ পুনৰবাৰ কৈছোঁ যে এইটো মাত্ৰ এটা আৰম্ভণি যোৰহাট লোকে খণ্ড সীমিত হৈ নাথাকে যোৰহাট এটা স্পষ্ট বাৰ্তা দিছে আৰু আমাৰ সকলোৰে দায়িত্ব যে এই বাৰ্তা গণতন্ত্ৰৰ স্বাৰ্থত অসমৰ স্বাভিমানৰ স্বাৰ্থত আদৰ্শ ভিত্তিৰ ৰাজনীতিৰ স্বাৰ্থত এই বাৰ্তা আমি চাৰিওফালে লৈ যাব লাগিব আমাৰ শেষত যি আদৰ্শ মোৰ প্ৰয়াত পিতৃ তৰুণ গগৈদেৱে মোক শিকাই গ'ল একে আদৰ্শ লৈ মই সদায় আপোনালোকৰ মাজত থাকিবলৈ চেষ্টা কৰিম আৰু যদি ক'ৰবাত মোৰ পৰা ভুল হয় তেতিয়া মোক শুদ্ধ কৰিবলৈ ভাল পৰামৰ্শ দিব মই বিশেষ আৰু দীঘলীয়া নকওঁ আমাক বতৰো যথেষ্ট আমাক সহায় কৰিলে প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী যিদিনা আহিলে আমাৰ বতৰ যথেষ্ট ভাল এ আই চি চি আমাৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং আৰু সম্পাদক পৃথিৱীৰাজ সাঁতে ডাঙৰীয়া চবকে মই যিসকল মই নাম লোৱা নাই নাম লোৱাৰ বাবে মোক ক্ষমা কৰিব আজি চবকে এই ফেচবুক লাইভ যোগেদি মই যোৰহাট নিৰ্বা লোকসভা নিৰ্বাচনী প্ৰচাৰৰ পৰা মই বিদায় লৈছোঁ আৰু ভৱিষ্যত বিভিন্ন আমাৰ লোকসভাৰ অঞ্চলত আমি গৈ আমি আমাৰ অসমৰ হৈ আমি প্ৰচাৰ চলাই যাম আৰু আপোনালোকক ওচৰ পালক হ'বলৈ আশা কৰিলোঁ ধন্যবাদ জয় হিন্দ জয় আয় অসম